এখন হৃদয় এটি সৰু পজা ও মোৰ কলিজা তোমাক তাতে ৰাখি বিশালে বাৰু কৰবাত নিজক চিনি পোৱাটো ভুল কৰিলে নেকি? সুমিক বাইক পাতি নিজৰ জীৱন ধ্বংস কৰিলে নেকি বিশালে? তুমি হুবাৰানী আমাৰ কাহিনী বিশালৰ মাতৃয়ে ক'লে বিশালৰ আছিল বহু প্ৰতিভা, কিন্তু প্ৰবঞ্চনাত পৰি থমকি ৰ'ল বিশাল। ফুলে কপি উঠা মোৰে বুকুত ঢৌহেজাৰ তোলে। বিশাল ফুকন এতিয়া সৰ্বত্ৰে এটা চৰ্চিত নাম। কোনোবাই যদি ল'ৰাটোক ঠগ প্ৰবঞ্চক বুলি কৈছে, কোনোবাই আকৌ চোৰ কটকী। প্ৰবঞ্চক বিশাল ফুকনক এতিয়া সকলোৱে চিনি পায়, কিন্তু প্ৰবঞ্চক হিচাপে খ্যাত লোকজনৰ মাজত আছিল এটা সুন্দৰ প্ৰতিভা। 22 বছৰীয়া বিশালে কেনেবাকৈ কোনোবাখিনিত ভুল কৰি পেলালে নেকি নিজৰ পথ নিৰ্বাচনত। কৰি গ'ল এটাৰ পিছত আনটো ভুল, যাৰ বাবে আজি এই কম বয়সীয়া যুৱকজন ডাঙৰ অপৰাধী হিচাপে পৰিচিত হ'ল। বিশালে বাৰু কৰবাত নিজক চিনি পোৱাত ভুল কৰি পেলালে নেকি? নিজৰ যাদুকৰী কণ্ঠৰে এটা সুন্দৰ ব্যক্তিত্ব গঢ় দিব নোৱাৰিলেহেঁতেন নে? এখন হৃদয় এটি সৰু পজা ও মোৰ কলিজা তোমাক তাতে ৰাখি মই হ'ম ৰজা তুমি হুবাৰানী আমাৰ কাহিনী পিছত পোনা দুটি তুমি চালে দুচকুলে নামে বৰ খাব